আজি এয়া গহুৰা পৰিৱেশ, একদম পানীয়ে পানী চব ফালৰ পৰা। সত্তং নদী ভঙাৰ ফলত এয়া পানী হৈছে, ইমান পানী, চব দোকান বজাৰ ঘৰ একেবাৰে অৱস্থা নাইকিয়া কৰিছে। দেখিছেনে কিমান পানী দেখুৱাই আছো মই? এইফালে এয়া চাৰ্কল অফিচ, পুৰা ডুবি আছে পানীতে, মানুহৰ ঘৰো একেবাৰে পানীয়ে পুৰা ভিতৰত সোমাই গৈছে। এয়া মই ধৰি আছোঁ, চব পানীয়ে পানী, গহপুৰ আজি একদম পানীৰ তলত হৈ আছে। চুমন বাক দি দিছোঁ দেই।